অবৈধ দখল নহয়, এইবাৰ অবৈধ উচ্ছেদ। শিলসাকোত ভুল কৰিলে প্ৰশাসনে। উচ্ছেদৰ জৰত আক্ৰান্ত হৈ এবাৰ শিলসাকোত ভুল কৰিলে আৰক্ষী প্ৰশাসনে। জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া সীমাৰ বাহিৰতো চলিল নীতি বহিৰ্ভূতভাৱে উচ্ছেদ। আমাৰ অলৰেডি খুঁটি পোতা আছিলে, আপোনাৰ খুঁটিৰ বাহিৰ খুঁটিৰ ভিতৰত সোমাই আহি তেখেতসকলে মানে কাৰেণ্ট চাৰেণ্ট নকটাকৈ মানে তেখেতসকলে আমাৰ ইয়াতে আহি কিনে ঘৰটো ভাঙিছে, এইটোতো আপোনাৰ খুঁটিটো পুতিছে। তেখেতসকলে কৈছে আমাক ভাঙিব দিছে, সীমা দি থৈ গৈছিল, সীমা যোৱাকালি দিছে, পৰহি দিছে, পৰহি দিছে, কিন্তু পৰহি নাযায় বুলি কৈছে, কিন্তু নাযায় বুলি আজিতো মানে মনে মনে লাইন নাক্তা কৈ মানে তেখেতসকলে মানে ভাঙি থৈ গুচি গ'ল। ৰঙা চিহ্নত দিয়াৰ পিছতো ৰাতিপুৱাকে কাৰোবাৰ নজনা শুনাকে আহি কিনে নাক লাইনৰ কানেকশ্যন কাটিছে, আহি কিনে চাৰিটা ঘৰ ভাঙি থৈ গৈছে। আহি কিনে লিগিলত যদি পৰিলে হয় শিলাকোত এভেকশ্যনৰ হেৰিত, মোক ভাঙি ল'লে মই একো আপত্তি নকৰিলোঁ হয়। বিনা কাৰণৰ যদি হেৰিত নপৰে, মেপতো নপৰে, কিমানো নপৰে, তাৰপিছতো যদি ভাঙি থৈ যায় আপুনি কাৰ সহ্য হ'ব আপুনি কওক। জোৰ জুলুমকৈ আৰক্ষীৰ প্ৰশাসনে বুলডোজাৰেৰে ধাহি মুহি নিলে সাতগাঁও দলবাৰীৰ সনাতন নামঘৰ পথৰ ৰিম্পু বৰ্মন, ৰিংকু দাস, মনোজ কলিতা আৰু শ্যামাকান্ত সিনহা নামৰ চাৰিটা পৰিয়ালৰ বাসগৃহ। চৰকাৰ প্ৰশাসনক ক্ষতিপূৰণৰ দাবী ক্ষতিগ্ৰস্ত পৰিয়ালকেইটাৰ। কোলাত কেঁচুৱালৈ আত্মহননৰ হুংকাৰ মহিলাৰ। আৰক্ষী প্ৰশাসনৰ এই অবৈধ উচ্ছেদৰ পাছতেই ক্ষোভিত হৈ পৰিছে ক্ষতিগ্ৰস্ত পৰিয়ালকেইটা। আমি অসমীয়া কি হয়, কেৰল এচাম মাতি লৈছো আমি, তাতো যদি হেমন্ত বিশ্ব শৰ্মাৰ চকু পৰিছে ন, তেতিয়া কি কম আমি কওক। এই সৰু বাচ্চাটোক লৈ কিনে মই ইমান কষ্ট কৰিছোঁ এইখন ঘৰত, মানে সাধাৰণ এটা সৰুকে ঘৰ বনাইছিলোঁ, সেই ঘৰটোৰ মোৰ এক কৰি মোৰ সপোন এক কৰি দিছে হেমন্ত বিশ্ব শৰ্মাই। সীমাৰ বাহিৰত মাটি পৰিছে, তাৰপিছতো মোৰ মাটি কিনে খাই দিলে, মোৰ ঘৰটো এক কৰি দিছে। জি এম ডি এৰ কৰ্তৃপক্ষই উচ্ছেদ বন্ধ হোৱা বুলি ঘোষণা কৰাৰ পাছত হঠাৎ অঞ্চলটোত উচ্ছেদ চলাত হোৱাডাল লাগিল পৰিয়ালকেইটাৰ মাজত। অঞ্চলটোত গোট খাইছিল বহু মানুহ, তাৰ পাছতেই ভুল হোৱা বুলি কৈ অঞ্চলটোৰ পৰা ততাতৈয়াকৈ আঁতৰি যায় আৰক্ষী প্ৰশাসনৰ দলটো। নুনমাটিৰ পৰা অজয় বৰ্মন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।